চেনেল অর আন এটা ভিডিও লৈ স্বাগতম জানাইছো আৰু আজি মই এতিয়া ঘৰলে যাম বাছতেই যাম সঞ্জু আৰু মই যাম এয়া বাবার গাটো বেয়া দেউতার সেইগতিকে ঘৰলে গৈ আহো আজি নাহো আৰু আজি থাকিম কাইলে পুৱাই আহিম ভিডিওটো আৰম্ভ কৰিলো দেখাই যাম আপোনালোকক আমি ঘৰ আহি পালোহি এতিয়া পাই পেলাই চাহ খালো দেখাব নহল আৰু এয়া সবেই চাহৰ হেৰিতে আছে আমাৰ বাবা বহি আছে বাবাই চাহ খালে আৰু মোৰ লগত একেলগে মই অহাৰ কাৰণে বাবাৰ মানে বিৰাট ফূৰ্তি আৰু ন বাবা ডাঙৰ জীয়াৰী আহিছে মই অহাৰ কাৰণে ভাল লাগিছেনে বেয়া লাগিছে আপোনাৰ বেয়া ভাল লাগিছে মায়েও চাহ খায়েই আছে মায়ে খাই আছে বাবা বহি আছে আমাৰ এয়া ছোৱালী মাইনা ছোৱালী মানা মাইনাকণে ৰিমট লৈছে তাই শুই আছিলে শুয়ে সাৰ পালে ককায়েকৰ লগত খেলি আছে ন তাই অকণ মনটো এতিয়া শুই উঠিছে যে কেনে হাঁহি মৰা নাই আৰু কালি ডক্তৰৰ তালৈ যাওঁতে বাবাৰ কি ভৰি বিষাইছিলে বেছি কালি ক'বই নোৱাৰে কালি আমাৰ আঁঠুৰ বিষ দেউতাৰো গা বেয়া সেইকাৰণে আৰু ঘৰলৈ আহিলোঁ এবাৰ খবৰ এটা লওঁ মই ছোৱালীকণীয়া শুই উঠিছে মানুহ এইফালে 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 আনি মাইনা এয়া সঞ্জয়ে আমাক ছাতিটো মূৰত দি পেলাই দেখিছে কি কৰি আছে এই কি কৈছে ফুলেহে দিয়ে ন এতিয়া আমাৰ ছাতিও দিব ডাঙৰ হৈছে ছোৱালী ছাতি দিবও নোৱাৰি লাট মাৰি পেলাই দিয়ে পাকঘৰত বোৱাৰীয়ে বনাই আছে ভাত এয়া মাছ বনাইছে এইফালে কি বনাইছে এয়া সজনা সৰিয়হ দিয়া সৰিয়হ সৰিয়হ পিচা দিয়া সজনা বনাইছে ইফালে মাছৰ তৰকাৰী সেয়া ঠাই বনাই আছে বোৱাৰীয়ে আমাৰ এইফালে কি বনাইছে সেয়া দালি কি দালি বুটৰ দালি বনাইছে সদায় সদায় ঘৰত নিজেই বনাই খাওঁ আজি বোৱাৰীয়ে বনাব তাই বনাইছে আজি বহি মেলি খাম আৰু এসাঁজ আই ঘৰত আহিছোঁ স্কুটিখন উলিয়াইছে নাই নাই স্কুটি নচলাই দেই তুমি আৰু চলাব হোৱা নাই এতিয়া নাই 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 Six and a half hours later. Hello everyone. এতিয়া সন্ধিয়া চাহ তাহ খালোঁ মাহঁতৰ ঘৰতে আৰু ভাবিলোঁ আজি চিকেনৰ ড্ৰাই ফ্ৰাই অকণমান বনাওঁ বুলি ভাবিছোঁ এতিয়া তাকে ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ এতিয়া দেখাই যাম মই চিকেনৰ ড্ৰাই ফ্ৰাইনো মই কেনেকৈ বনাওঁ আমাৰ এয়া পাকঘৰত হোল পাৰ্টি লাগি আছে বোৱাৰীজনী কৈছোঁ আদা নহৰুকণ থেতালি দিবলৈ সঞ্জুৱে ভনীয়েকক লৈ আছে এয়া এতিয়া মই চিকেনখিনি ধুই ল'লোঁ আৰু এয়া এতিয়া ধুই পেলাই এয়া পানী যাবলৈ থৈ দিছিলোঁ এতিয়া ইয়াত মই মেৰিনেট কৰিম এতিয়া মেখিনি এতিয়া মেৰিনেট কৰিম এয়া এফাল নেমু লৈছোঁ নেমুখিনি নেমুটো ইয়াত চেপি দিওঁ নেমুটো পূৰা চেপি দিলোঁ আৰু ইয়াত মই নিমখ দিম নিমখ দিছোঁ নিমখখিনি মাংসখিনি এইখিনি পূৰা সানি পেলাই মই 15 মিনিটমান থৈ দিম এয়া মই 4টা পিঁয়াজ মিহি মিহিকৈ কুটি লৈছোঁ আৰু নহৰু আদা এয়া মই থেতালি লৈছোঁ এইটো খুন্দনা থেতালি লৈছোঁ মই পটাত পিচা নাই আৰু মিক্সিটো দিয়া নাই এয়া গোটা মছলা এয়া চব গুটি 1 চামুচ লৈছোঁ জিৰা 1 চামুচ জালুক 1 চামুচ ধনিয়া 0.5 চামুচ লৈছোঁ এইখিনি মই অকণমান ভাজি ল'ম জলকীয়া গুড়ি 1 চামুচ আৰু জিৰা 1 চামুচ ধনিয়া 1 চামুচ আৰু হালধি 1 চামুচ গেছটো জ্বলাই দিলোঁ আৰু এতিয়া মই ননষ্টিকৰ কেৰাহী এখন বহাই দিছোঁ প্ৰথমে মই এইটো ড্ৰাই ফ্ৰাই কৰিম যেতিয়া অলপ ফ্ৰাই কৰিম জালুক কেইটামান দি দিছোঁ এয়া গোটা জালুক গোটা এয়া জিৰা আৰু গোটা ধনিয়া এইখিনি মই অকণমান ফ্ৰাই কৰি ল'ম 2 মিনিটমান ফ্ৰাই কৰিলেই হ'ব এইখিনি ইয়াত জালুকখিনি অকণমান ৰঙচুৱা হ'ব ধৰিছে আৰু এতিয়া মই এয়া 1 চামুচ চব গুটিটো দি দিম চব গুটি বেছি সময় ভাজিব নালাগে জাষ্ট তাৰ সেমেকা ভাপটো গ'লেই হ'ল আৰু মছলাখিনি ভজা হ'ল সেইটো কেৰাহীতে মই এতিয়া জোখমতে তেল দি দিম এয়া এইখিনি আমাৰ গৰম হ'ল এতিয়া এয়া
পাঁচফোৰণ কেইটামান লৈছোঁ আৰু গোটা জিৰা কেইটামান লৈছোঁ, এইখিনি মই তেলত দি দিম। তেলখিনি এতিয়া ফুটি অকণমান ৰঙচুৱা হ'লকৈ ভাজোঁ। আৰু এতিয়া মই এয়া চাৰিটা এয়া গোটা জলকীয়া দি দিছোঁ, এইখিনিও তেলত দি দিওঁ, এইখিনিও অকণ ৰঙচুৱা হওক। এতিয়া মই এয়া পিঁয়াজ দি দিম। পিঁয়াজখিনি আমাৰ এয়া কোমল হৈ গৈছে, লেটু সেটু হৈছে, ৰঙচুৱা হ'ব নালাগে। আৰু এতিয়া আকৌ নহৰুখিনি ভাজোঁতেই আৰু ভাজ খাবই, এতিয়া দুটা তেজ দুখিলা তেজপাত দি দিছোঁ আৰু আদা নহৰু ইয়াত দুচামুচ থেতেলিয়াই লৈছোঁ কাৰণে দুচামুচ দিছোঁ, নহ'লে পেষ্ট কৰি লোৱা হয় এক চামুচ দিয়া হয়। এইখিনিও এতিয়া ধুনীয়া গোন্ধ এটা হোৱালৈকে আৰু ৰঙচুৱা যেতিয়ালৈকে নকৰে মই ভাজি থাকিম। পিঁয়াজ নহৰুৱে গোটেইখিনি এয়া মোৰ ৰঙচুৱা হৈ গ'ল, ধুনীয়া কালাৰ এটাও হৈছে আৰু ধুনীয়া গোন্ধ এটাও ওলাই গৈছে। এতিয়া এইটো ষ্টেজত মই এয়া শুকান মছলাখিনি গোটেইখিনি দি দিম আৰু মিক্স কৰি দিম। এয়া মছলাখিনি এয়া ভাজ খাই গ'ল। এতিয়া মই ইয়াত চিকেনখিনি দি দিওঁ, মিক্স কৰি দিওঁ। মাংসখিনি চব মিক্স কৰিলোঁ মই, গোটেইখিনি মছলা পিঁয়াজৰ লগত মিক্স কৰা হৈ গ'ল। এতিয়া মই নিমখ ইয়াত নিমখ আধা চামুচ দিছোঁ, মাংসটো মেৰিনেট কৰোঁতে মই নিমখ দিছিলোঁ সেইকাৰণে ইয়াত আধা চামুচ নিমখ দিছোঁ। আৰু এতিয়া আকৌ মিক্স কৰি দিম মই এইখিনি, এইখিনি গোটেইখিনি মিক্স কৰা হৈ গ'ল। এতিয়া মই ঢাকনা এখন লগাই দি 15 মিনিটমান, মাজে মাজে লৰাই থাকিব লাগিব, 15 মিনিটমান এনেকৈয়ে মই ভাজিম। মাংসখিনি এয়া মোৰ প্ৰায় 15 মিনিট হৈছে, মিডিয়ামতে ভাজি আছোঁ, হাই ফ্লেমত দিয়া নাই। আৰু এতিয়া পুৰা তেল এৰি দিছে আৰু এতিয়া মাছ মাংসখিনি পুৰা ভাজ খাই গৈছে। এতিয়া মই ইয়াত এইটো ষ্টেজত অলপ গৰম পানী দি দিম, গৰম পানী দি দিছোঁ। এতিয়া পানীখিনি নুশুকাই মানে এইখিনি মই ভাজি থাকিম আৰু ঢাকনাখন লগাই দিম। বাহিৰত বিৰাট বৰষুণ আহি আছে, বৰষুণৰ বতৰত আজি ভাবিলোঁ ঘৰত অকণমান মাছ আছেই, বোৱাৰীজনীয়ে মাছ বনাইছে আৰু মই ভাবিলোঁ চিকেনৰ আজি ড্ৰাই ফ্ৰাই অকণমান বনাওঁ। আৰু সেই গতিকে আপোনালোককো দিছোঁ ৰেচিপিটো, আপোনালোকে ট্ৰাই কৰিব এনেকৈ যদি বনাই খোৱা নাই। মাংসখিনি এয়া মই মিডিয়ামত দি ভাজি আছোঁ, এয়া লাহে লাহে ভাজি আছোঁ আৰু মিডিয়াম ফ্লেমত ভাজিব লাগে ড্ৰাই ফ্ৰাইটো। আৰু ইয়াত মই মছলা গোটা মছলা যোনখিনি মই ভাজি গুড়া কৰি লৈছিলোঁ সেইখিনি দিয়াই নাই, মাংসটোহে প্ৰথমতে সিজাই লৈছোঁ আৰু মিডিয়াম ফ্লেমতে মই ভাজি আছোঁ মাংসখিনি লাহে লাহে। আমাৰ ছোৱালী ডাইনিঙত উঠিলে বাৰু, অ' ৰাম, ডাইনিঙত উঠি এয়া মাংসখিনি মই আকৌ লৰাই দিওঁ। মই 4-5 বাৰমান লৰাই আছোঁ আৰু যেতিয়া মই এতিয়া মিডিয়াম ফ্লেমত ভাজিছোঁ ড্ৰাই ফ্ৰাই যেতিয়া, আৰু মাংসটোত মই বেছি তেল অইল তেল দিয়া নাছিলোঁ, কিন্তু তেলটো ওলাইছে মানে স্কিন থকা চিকেন এইটো আমাৰ ওচৰতে কাটে বৰ ধুনীয়া চিকেন। ৰোষ্টেড মছলাখিনি ইয়াত দিলোঁ, দেখুৱাব নহ'ল আৰু। এতিয়া মই মছলাখিনি দিয়া হৈ গ'ল, এতিয়া এইখিনি মই 5 মিনিট অলপ ভাজিম, 5 মিনিটৰ পাছতেই মোৰ চিকেনখিনি হৈ যাব। এতিয়া ঢাকনাখন 5 মিনিটৰ কাৰণে লগাই দিওঁ। এয়া মোৰ চিকেনৰ ড্ৰাই ফ্ৰাই হৈ গ'ল, ধুনীয়াকৈ সিজিছে আৰু। আৰু শেষত মই এয়া মান ধনিয়াৰ পাত দি দিছোঁ। আমাৰ সঞ্জুৱে খোৱা হ'লেই চিকেনৰ ড্ৰাই ফ্ৰাই খাই কেনেকুৱা লাগিলে সঞ্জু? মজা সেয়া আমাৰ দীপতি ভাল হৈছেনে ড্ৰাই ফ্ৰাইটো? আৰু মানে একদম মছলাটো ভিতৰলৈকে সোমাইছে, বহুত ধুনীয়া হৈছে, আপোনালোকে ট্ৰাই কৰি চাব।
খাইছো বহুত ভাল লাগিছে তোমাক ভাল হৈছে নো বাই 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 আমি এতিয়া যাওঁ বতৰটো অকণমান মুকলি কৰিছে বৰষুণ আহিলে নহ'লে যাবলৈ দিগদাৰ হৈ যাব অমা আহোঁ দেই কৰিলোঁ কৰিলোঁ মন্দিৰত সেৱা কৰিলোঁ দেই ভুলি বাবা অমা আহোঁ